কলিতাৰ লৈ আছে হয় কৈ আছে কি হৈছে তোৰ হা আমি কিমান বিচাৰি ফুৰিছো তোক সদায় সদায় আহি যায় এটা এনে মানে মন মাৰি বহি থাকা কি হৈছে ভালকে কচোন কি হৈছে কচোন ঐ আৰু চা ঘৰত যে তই মা বাবাক নোকোৱাকে আহ ঘৰত মা দেউতাই চিন্তা কৰি থাকে নে হয় নাই ঐ তোক যে কিবা কৈছো মনতো বিচাৰা নাই আৰু এইখন কি এইখন 2016 ডায়েৰী 2016 ডায়েৰী তই এতিয়া লৈ আছ কিনো আছে এইখনত চাওঁচোন 2016 চন তাই মোক ভাল পায় আজি তো চাই দেখি নেপাওঁ যদিও সপোনে তোমাৰে নাম কয় তোমাৰো আজৰি খুজিব নোৱাৰো আগৰ কথাবোৰ ভাবি ৰয় চাৰিওফালে মিছা মাতৰে সুহৰি ধৰিব পৰা নাই এই জীৱন নাজানো দুবছৰ যাব নোৱাৰো ঘূৰাই দিয়া মোক হুলস্থন য'ত মোৰ দুখ নাই য'ত সুখৰ ভোক নাই য'ত তাইৰ চকু জুৰে তাই মোক হাঁহি চায় য'ত মন ফুলনি নীৰৱে থাকো আমি য'ত মই ক'ব পাৰো তাই মোক ভাল পায় বুলি আহিলে মনৰে মগ্নতাই নিজৰে মনতে মগ্নতাই হাতত ধৰি ৰাখিব নোৱাৰি নদীৰ দৰে উটি যায় আশাৰ প্ৰতিশ্ৰুতি থমকি ৰ'ল ৰংবোৰো কিবা নোহোৱা হ'ল লাহে লাহে কৰি নিজকে বুজালো তাই তোক এৰি গুচি গ'ল চা ভাই শুন চা এতিয়া তই 2016 কিয় লাগি আছ যি হৈ গ'ল হ'ল আৰু এতিয়া তই আগৰখিনি ভাব 2020 কি কৰিম সেইটো ভাব ঘৰখনৰ কাৰণে কিবা ভাব অলপ মা দেউতাৰ কথা চিন্তা কৰ তই 2016 থাকি বজি থাকি তই নিজৰ ফিউচাৰটো বৰবাদ কৰি আছ তোৰ ভনীটো আছে ভনীটো কি তই দেখাবি এনেকে বুজিছ নাই কথাবিলাক অলপ হেৰি কৰিবি এনালাইচিছ কৰি বুজি চাবি তই অলপ নিজে ডাঙৰ হৈছোঁ এতিয়া আমি এনেকৈ মন চন মাৰি থাকিলে আমাৰো ভাল নালাগে নহয় তোৰ মা দেউতাই চিন্তা কৰি আছে আমাক কৈছে সি ক'ত গ'ল তই ঘৰত খবৰো দিয়া অহা নাই ঐ তোক যে তেতিয়াৰ পৰা আমি বুজাই আছোঁ তই বুজি পাইছা নাই কিবা ঐ বুজি পাইছা নাই আহিলে মনৰে মগ্নতাই নিজৰে মনতে মগ্নতাই হাতত ধৰি ৰাখিব নোৱাৰি নদীৰ দৰে উটি যায় সহিব নোৱাৰি ভাঙিলো মই কোঠাতে নিজকে বান্ধিলো থৈ মনক বান্ধি ৰাখিলো যদিও আছিল চকু পানী আজিও চাই নেদেখো মই আজিও সপোনে তোমাৰ নাম কয় যদিও নোহোৱা মোৰ তথাপিও সপোন ৰাখিছো সাঁচি থৈ নালাগে আনিব সুখৰে বতৰে নালাগে ভাঙিব মোৰ মন ৰং সানিবলৈ নাহিবা তুমি নালাগে ঘূৰাই হুলস্থন হেল্ল' গাইছ আমাৰ ভিডিঅ' চাই কেনেকুৱা পাইছে কমেণ্ট কৰিব আৰু এই ৰাকেশ কলিতা আমাৰ ভাইটি হয় আমাৰ ঘৰৰ ওচৰৰে ইয়াৰ ফেচবুকৰ লিংকটো তাতে দিয়া আছে ডেছক্ৰিপশ্যনত এবাৰ ভিজিট কৰি ল'ব ভাল ডান্স কৰে আপোনালোকে ভিডিঅ'টো চাইছেই চাগে অঁ আৰু চেনেলটো পাৰিলে ছাবস্ক্ৰাইব কৰি দিব ছাবস্ক্ৰাইব কৰি দিব আৰু লাইক কমেণ্ট মাৰি দিব শ্বেয়াৰ কৰি দিব থেংক ইউ